এডাল কি মানে এটা মোৰ সিগনেচাৰ মানে কিবা পকা পকা লাগিছে পাউডাৰ গৈ আহিছে নেকি মেকআপ বুলি কয় কি এতিয়া আমি অশোকদা মই এইফালে এনেকৈ ৰখি আছোঁ আমি টাই দিগত যাম বুলি একদম মানুহ একেবাৰে নাই তথাপি আজি শান্তিৰে চাবলৈ পাইছোঁ অশোকদা ধৰি লওক ধুনীয়াকৈ আমাৰ জানমণি মানে পূজা বুলি ক'লে বেয়া দোষ এটা আহি যায় আৰু এইফালে ভিমাৰ্টত দেখা পাইছে লাইটিংটো মজা লাগিছে এনেকুৱা মানে লাইটটো লগাই থ'লে ন ভাল লাগে কিন্তু এটা জাম্পিং দিম এদিন টপ স্পীড মাৰা নাইকিয়া টপ স্পীড বাৰু নামাৰো আৰ পি এমৰ এবাৰ চাউণ্ডটো শুনি ল'লে ন মনটো ভাল লাগি যায় এলটো গাইজ তো এতিয়া চবতকৈ এটা ডাঙৰ টাৰ্গেট এচিভ কৰিবলৈ গৈ আছোঁ ডিমৰুগুৰিৰ পৰা একদম মানে পানীগাঁও চাৰিআলিলৈকে বহুত লম্বা লাইন লাগে তো দেখা যাওক আমি হয়তো পলি ৰাস্তাটোদি যাব পাৰোঁ নহ'লে কেঁচা আলি হৈ যাব পাৰোঁ যিকোনো এটা জেগাত যাম কিন্তু এতিয়া আমি ফাৰ্ষ্ট যাম বেংগলী ফটিত তো গাইজ আহি পাই গ'লো এতিয়া ছয়ালি আৰু ছয়ালি ফালে এতিয়া পূজা কেনেকুৱা হৈ আছে আপোনালোকক এবাৰ দেখাই আছোঁ মানে আমি যিমানখিনি দূৰ আহিলোঁ ন এতিয়া যদি মেইন ৰাস্তা দি অহা হ'লে ইমানখিনি নাপালোঁহেঁতেন তো সেইকাৰণে ভিতৰত দি আহিলোঁ আৰু এয়াই আছিলে ছয়ালি পূজা এইফালে মানে অকণ ভিৰটো আছে বেংগলী পটিৰ ওচৰত মানে ভিৰটো থাকেই এইফালে আই টি আই কলেজত ধুনীয়া জেগাত আজি পাৰ্কিং পাই গৈছোঁ যোৱাবাৰ ডাইলগটো কি আছিলে তোৰ ভিতৰত কয় প্ৰেছাৰ উঠি গৈছিলে নাই আজি মানে মানুহ ইমান ভিৰ আছে যদিও তেনেকুৱা নাই যোৱাবাৰ বহুত ভিৰ লাগিছিলে একদম লাইন ল'ব লগা হৈছিলে আৰু মোৰ যোৱাবাৰ প্ৰেছাৰ উঠিছিলে এবাৰ মোৰ ষ্টক মাৰিব এতিয়া মই মৰি যাম এতিয়া আৰু তাই কাপোৰযোৰ চাবা দেই চিনেমেটিক শ্বটত হ'ব তোৰ দেখাম বুলি ভাবিছ নেকি ইমান ব'লা মই ভাবিলে এখন দিলে নেকি বুলি গাইজ মানে এটা ডাঙৰ ৰহস্য কৈ আছোঁ এতিয়া বেংগলী পটি পূজাৰ পৰা ওলাই দিলোঁ কিন্তু মোৰ অলপ মনত ডাউট আছিলে যে মই দিনত আজি বাইকখন ধুইছিলোঁ ন বাইকখন ধুলে বৰষুণ আহিয়ে যায় আৰু মোৰ বাইক ধোৱাৰ পৰিণাম কি হ'ল সেইটো এই চা মোৰ কিমান পাৱাৰ মোৰ লগত ধেমালি নেখেলিবি মোৰ দেখিছ পাৱাৰ কেনেকৈ যোৰহাট গ'লে বৰষুণ দিওঁ বাইক ধুলে বৰষুণ দিওঁ ৰাইজে মোক সঁহাৰি জনাব লাগে নে নালাগে তই কিবা এটা খোৱাবি আজি এইটো ফূৰ্তিতে এতিয়া ডাবুল ধামাকা এটা হ'ব যে পূজা বুলি তোমাক বেক চাইডৰ পৰা বোকা দিয়া হ'ব এতিয়া সদায় বুলি নহয় দিনটো বৰষুণ নাই এতিয়া ঘপকৈ বৰষুণ আহি গৈছে মই এতিয়া এইখন ক'ৰ পৰা লগাই আনিম মেইন ৰাস্তাটো এটা বস্তু ভাল কৰিছে এবাৰ ওৱান ৱে কৰি দিছে দেখা পাইছে কিন্তু এতিয়া ভুল কৰিলোঁ এইটো ৰাস্তা দি লৈ পেলাই এতিয়া আমি গৈ আছিলোঁ হবগা চাইডত আৰু এইখানে ব্ৰিজ কেইখনত চাওক মানে এই বস্তুটো ন বহুত ভাল লাগে পূজা এইখিনিতে ভাইবছটো আহি যায় হয় নাই কচোন মানে বেছিকৈ এট্ৰেকশ্যনটো হয় এই ব্লু লাইটটোৰ পৰা এইখিনি জেগাত আহিলে ন একদম কিবা মানে বেলেগ এটা চাইডত অহা নিচিনা লাগে আগতে এনেকুৱা সৰু থাকোঁতে মনত আছিলে এইবিলাক মেগজিনৰ যিটো এইটো কিবা এটা কয় লেজাৰ লাইটটো যে সেইটো লেজাৰ লাইট টাইপ হয় কিবা এটা এইবিলাক কিনি কম অত্যাচাৰ কৰিছিলোঁ আৰু এতিয়া পিছফালে ছোৱালী বহাই লৈ গৈ আছোঁ বা কি লেভেল সৰু থাকোঁতে কোনে পিষ্টল আৰু গাড়ী লৈছিলে কমেণ্ট কৰিব আৰু এতিয়া কোনে পিছফালে ছোৱালী লৈ ঘূৰি ফুৰিছে এবাৰ কমেণ্ট কৰিব লাজ নকৰিব ৰাইজ তুমিও কৈ দিয়া এবাৰ
তই এইটো সঁচা কথা কচোন সৰু থাকোঁতে পূজা চাবলৈ কিহত গৈছে কি কাৰণে যাওঁ কি নকচোন অঁ আৰু এতিয়া কি কৰি আছ অঁ জাষ্ট জকিং মানে এইটো দেই এইটো কোনোবা চিৰিয়াছলি নল'ব আৰু ধেমালি ঘৰতে কৈছোঁ মানে চাওক মজা লাগিছে মণ্ডপটো আৰু আপোনালোকে এবাৰ কমেণ্ট কৰকচোন কি হয় মণ্ডপটো গোবৰ্ধন পৰ্বত মই কৈয়ে দিলোঁ দেখোন কেলৈ ভাল লাগিছে অঁ ভিডিঅ' এটা নবনালি কেলৈ মোবাইল দি মোৰ মানে গ'প্ৰত কিমান দেখা পাইছে নাজানো গাইছ এইফালে চাওক কি মজা লাগিছে একদম মানে ৰাস্তাত এতিয়ালৈকে যিমানকেইটা পূজা মণ্ডপ পালোঁ ন চবতকৈ বেষ্ট লাগিছে এইখিনি জেগা মানে এই গেটটো সৈতে আৰু মানে চাইডে চাইডে যিবিলাক লাইট লগাইছে ন একদম পূৰা মেলা টাইপ হৈ আছে দেখোন ঐ মজা লাগিছে কি মানে এইটো মোৰ সিগনেচাৰ পষ্ট মানুহ কিবা বগা বগা লাগিছে পাউডাৰ গৈ আহিছে নেকি মেকআপ বুলি কয় কালি মেগজিন ক'ত মাৰিছিলে আৰু আৰু এইটো ৰঙা দাগ আৰু গোটেইজনী একে আমাৰ নগাঁও নাগিনজনী একে আৰু ইয়াৰ মানে মণ্ডপটো সঁচাই বহুত ভাল লাগিলে মানে বেংগলীৰ প্ৰতি মণ্ডপটো ভাল লাগিলে আৰু এইটো মণ্ডপ ভাল লাগিছে গৈছিলোঁ শনি মন্দিৰৰ ফালে বোলে আৰু এটা মণ্ডপ আছিলে তো তাত যাওঁ তাৰপৰা গৈ আৰু এহেঁতো বেলেগ চাইডে গুচি যাব আমি তাৰপিছত যাম ITI কলেজত চাই পেলাই লাষ্ট আমি ক'ত যাম বাইদেউহঁতৰ দোকানত মন্দিৰৰ ফালে চাওক ভিৰ কেনেকুৱা লাইন এইটো চাইডত মানে এইকেইটা জেগাত ন বহুত বেছি ভিৰ লাগি থাকে যেনেকৈ ডিমৰুগুৰিৰ পৰা পানীগাঁও চাৰিআলিলৈকে আৰু এইফালে শৈবগাঁও এইকেইটা ৰাস্তাত বহুত ভিৰ লাগে গাড়ীতে এটা পোৱালি দেখা পালোঁ এনেকুৱা পোৱালিটোও মৰম লগা মাকজনীও মুখখন মৰম লগা হয়নে দুইটা থাকে আমিও মানুহকেইটা মৰম লগা যে আৰু মানে গাইছ এইফালে দেখা পাইছে ITI কলেজলৈ আহিলে এইটোৱে জ্বালা এতিয়া মই কৈছিলোঁ ন পুৰীয়া কি কয় পানীগাঁও চাৰিআলিৰ পৰা ডিমৰুগুৰিৰ পৰা পানীগাঁও চাৰিআলি আহিলে কি কাহিনী হয় সেইটোৱে হয় কি হ'ব ৰে এই মল্লিকা চাবি দেই ভৰি গাড়ী উঠি যাব আৰু গাইছ এতিয়া ITI কলেজৰ পৰা ওলাই দিলোঁ আৰু এতিয়া গৈ আছিলোঁ বাইদেউহঁতৰ দোকানত আৰু এইফালে বাইদেউৰ পোৱালিৰ কাৰণে এটা কি লৈ লৈছে পুতলাটো তোক লাগে বুলি নকলি কেলে এনেকুৱা নালাগে যাৰ য'ত যি চকু সেইটোৱে মাথা মাৰিব তো এইখিনিৰ পৰা সোনকালে ওলাই ল'ব পাৰিলে শান্তি আৰু অইন দিনত এইখিনি জেগাত মানে একে গড়গড়াই যাওঁ এতিয়া আকৌ মেকুৰীটো নিচিনাকৈ গৈ আছোঁ কিন্তু আজি ভাল লাগিলে যোৱাবাৰ যদিও মানে ভাল লাগিছিলে ন এইবাৰ মানে বহুতখিনি জেগা আমি ঘূৰিলোঁ হয় নাই যোৱাবাৰ কিন্তু আমি ইমানখিনি যাবই পৰা নাছিলোঁ ন আমি 2-3টামান জেগাহে গৈছিলোঁ নেকি এইবাৰতো গোটেই নগাঁওখনে ঘূৰিলোঁ তো ইমানেই আৰু গাইছ বাকী কেনেকুৱা পালে ভিডিঅ'টো এবাৰ কমেণ্ট কৰি জনাব আৰু আজিলৈ ভিডিঅ'টো ইমানতে এণ্ড কৰোঁ মানে পূজা বতৰ যিহেতু গোটেইখনতে একেখিনিয়ে দেখা পাই থাকিব তো বেছি ব্লগটো মানে আৰু বেছি ভিডিঅ'টো আৰু লম্বা নকৰোঁ যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব লগতে থকা বেল আইকনটো প্ৰেছ কৰি নাপাহৰিব তো টিল দেন টাটা বাই বাই কৈ দিয়া জোৰত ক শুনা পোৱা নাই পূজা বতৰ অ'কে বাই বাই